Canada. Kora kora kui thera. Kora. Kora. আৰু অলপ কৰা, ইমান ধুনীয়া লাগিছে। তোমাৰ নামটো কি? ডাঙৰকে কোৱা। ডিম্পী শইকীয়া ন, ইমান ধুনীয়া নাম। সেইকাৰণে অলপ জোৰে জোৰে ঝুলা, আৰু অলপ জোৰে জোৰে। হা লাগি নাযায় তেনেকে, ইমান জোৰে নক হেৰি নহয় আৰু, একো নাই নহয় তাত হেৰি। কোনে বনাই দিলে এইখন? পাপাই বনাই দিলে। ডিম্পী শইকীয়া ন, কোন ক্লাছত পঢ়ি আছা? ফৰলৈ পালা? কংগ্ৰেচুলেশ্যন।